उतर रहे हैं। আজি এবাৰ তো একেবাৰে এলফেনিং কৰা নাই, একে অকণমান লাষ্ট টাইমত আৰু হৈছো অলপ কিয় হৈ দিয়া ভাল আৰু, নহ'লে বেয়া দেখি না। বাকী চাহ পানী খালে? খালো মানে নাখালে। এখন লেট কিন্তু ইয়াতে, এখন চাৰিটা দহত সোমাব লৈছিলে, চবকে চাইড দিলে নহয় কি গতি হয়। তাৰপিছত এতিয়া এখন এনেকৈ গৈ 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 গুৱাহাটী ঠিকেই পাব, কাৰণ ইয়াৰ পৰা গুৱাহাটী মানে চাফিচিয়েণ্ট টাইম আছে গুৱাহাটী যাবলৈ। 3 ঘণ্টা নালাগে, 2 ঘণ্টাত পৰি যায়। এতিয়া ধৰি লোৱা আমাৰ 2.5 ঘণ্টা হাতত চাই ক'ব নোৱাৰো, ধাৰ গাড়ী আৰু চাইড আপাৰখন বেছি অকৱাৰ্ড গম পায়নে। এই চাৰ্জিং স্লট নাই, সেইকাৰণে খং লেপটপ চলাব খং, এতিয়া পাৱাৰ বেংকেৰে এইটো হৈ যায় মোবাইলটো, লেপটপটোৰ কাৰণে অলপমান ইনচাফিচিয়েণ্ট হয়। আৰু মই এটা বস্তু আছে কৈছোঁ, যিমান নতুন এল এইচ বি ডবা বনাই আছে আল্টিমেটলি একেখিনিয়ে হয়, মানে একো মডিফিকেশ্যন নাই। কার্ড লৈছে